Subscribe and hit the bell icon for get latest update. আজি আমি দেখাম APDCL ৰ মোবাইল নম্বৰ কেনেকৈ আপোনালোকে আপডেট কৰিব আৰু নিজৰ মোবাইলতে কেনেকৈ APDCL ৰ মোবাইল নম্বৰ আপডেট কৰিব লাগিব তাক আজি আমি ভিডিঅ'টি দেখাম আৰু ষ্টেপ বাই ষ্টেপ আজি আমি ভিডিঅ'টিত দেখাম কেনেকৈ নিজৰ মোবাইলতে মোবাইল নম্বৰ কেনেকৈ আপডেট কৰিব আপোনালোকৰ APDCL ৰ যিটো কানেকচন আছে সেই কানেকচন 15 জুলাই ভিতৰত নকৰিলে যেটো কানেকচন কাটি দিয়া কথা APDCL ফালৰ পৰা ঘোষণা কৰিছে গতিকে আজি আমি ভিডিঅ'টি দেখাম কেনেকৈ নিজৰ মোবাইলতে আপোনালোকে নিজৰ মোবাইল নম্বৰৰ যোগেদি আপোনালোকে আপডেট কৰিব পাৰে গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু পলম নকৰি আজি আমি কেনেকৈ আপডেট কৰিব লাগে আমি তাক দেখাম গতিকে ফাৰ্ষ্টতে আপোনালোকে যাব আমাৰ ভিডিঅ' ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকটোত যাব আৰু লিংকটোত গৈ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকৈ APDCL ৰ এটো খবৰ খুল খোৱাৰ লগতে আপোনালোকে নিজৰ মোবাইলত এনেকৈ তিনটা ডট থাকিব সেই তিনটা ডটত আপোনালোকে এটো ডেস্কটপ সাইট কৰি ল'ব আৰু ডেস্কটপ সাইট কৰাৰ পিছত আপোনালোকে ইয়াত মোবাইল নম্বৰ বুলি এটা অপচন পাব সেই আপডেট মোবাইল নম্বৰত ক্লিক কৰিব যেতিয়া আপডেট মোবাইল নম্বৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আকৌ এখন নতুনকৈ এখন উইন্ডো খোল খাব নতুন উইন্ডো খোল খোৱাৰ লগে লগে আপোনালোকৰ ইয়াত 12টা সংখ্যাৰ যিটো কনজিউমাৰ নম্বৰ আছে আপোনালোকৰ লাইটৰ বিলৰ যিখন কাগজ সেই কাগজখনত কনজিউমাৰ নম্বৰ আছে সেই 12টা অংকৰ গতিকে সেই 12টা অংকৰ ইয়াত কনজিউমাৰ নম্বৰ ইয়াত এন্টাৰ কৰিব আৰু 12টা কনজিউমাৰ নম্বৰ দিয়া পিছত এফালে এটা কাৰ্সন থাকিব সেই কাৰ্সনডালত আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগতে আকৌ এখন নতুন উইন্ডো খোল খাব আৰু আপোনালোকৰ যিটো ইয়াত আপডেট আছিল আৰু যেনেকৈ আপোনালোকৰ কাৰ নামত আছে লাইটৰ বিলখন গুটে ডিটেইলছ ভাবে ইয়াত আহি যাব আৰু লগ লাগিব ইয়াত ডিটেইলছ ভাবে ইয়াত উল্লেখ আছে কনজিউমাৰ নম্বৰ ইয়াত দিয়া আছে আৰু কাৰ নামত আছে লাইটৰ বিলখন হেতু ইয়াত ডিটেইলছ ভাবে পাব আৰু লগতে মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰ আপোনালোকে যদি ইয়াত আপডেট কৰিব বিচাৰে ইয়াত আপোনালোকে ক্লিক কৰিব আৰু নতুন ইয়াত মোবাইল নম্বৰ এন্টাৰ কৰিব পাৰে তাৰ পিছত আপোনালোকে ইয়াত ইমেইল আইডি দিব লাগিব বা নিদিলেও হল লগতে ইয়াত আধাৰ নম্বৰ এটো দিলেও হল বা নিদিলেও হল কিন্তু ইয়াত সিলেক্ট কৰিব লাগিব সিলেক্ট অপচন অকুপেশন টো ইয়াত সিলেক্ট কৰিব লাগিব গতিকে আমি অকুপেশনত আমি সিলেক্ট কৰিলো ইয়াত এমপ্লয়ী হয় নে সেমি গভৰ্ণমেন্ট এমপ্লয়ী নে PSU এমপ্লয়ী হয় নে আদাৰ্স হয় গতিকে ইয়াত আমি আদাৰ্স ইয়াত ক্লিক কৰিছো আৰু তাৰ পিছত ইয়াত আপোনালোকে যদি ইয়াত নতুন মোবাইল নম্বৰ এন্টাৰ কৰিব বিচাৰে গতিকে ইয়াত নতুন মোবাইল নম্বৰ এন্টাৰ কৰিব পাৰে আৰু নহলে আপোনালোকৰ যিটো লাইটৰ বিলত যিটো কানেকচনৰ যিটো মোবাইল নম্বৰ দিয়া আছে সেই মোবাইল নম্বৰটো ইয়াত দিব গতিকে ইয়াত মোবাইল নম্বৰ এন্টাৰ কৰিলে মই মোবাইল নম্বৰ এন্টাৰ কৰাৰ পিছত তাৰ পিছত আপোনালোকে ইয়াত সাবমিট যিটো বটন আছে সাবমিট বটনত ইয়াত আপোনালোকে ক্লিক কৰিব সাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকে যিটো মোবাইল নম্বৰ ইয়াত এন্টাৰ কৰিছিল সেই এন্টাৰ কৰা মোবাইল নম্বৰটো আপোনালোকে এটা OTP যাব সেই OTP-টো ইয়াত অতি সাৱধানেৰে ইয়াত কৰিব OTP-টো টাইপ কৰাৰ পিছত ইয়াত আপোনালোকৰ ইয়াত ভেৰিফাই এটা অপচন থাকিব যদি কাৰোবাৰ OTP নাহে তেতিয়ালে ইয়াত ৰিসেন্ডত OTP-ত আকৌ এবাৰ কৰিব তেতিয়া OTP আহি যাব আৰু ইয়াত মোৰ OTP আহিছে কাৰণে মই ইয়াত ভেৰিফাইড ক্লিক কৰিছো আৰু ভেৰিফাইড ক্লিক কৰাৰ লগে অকমান সময় ওয়েট কৰিব আৰু ইয়াত আপোনালোকৰ ইয়াত গুটে ডাটাটো ইয়াত দেখাই দিব কনজিউমাৰ মোবাইল নম্বৰ আপডেট এনেকৈ আপোনালোকে মোবাইল OTP-টো দিয়াৰ পিছত আপোনালোকৰ গুটে ডাটাটো ইয়াত সেভ হৈ যাব আৰু আপোনালোকে এনেকৈ অতি সহজে কনজিউমাৰ মোবাইল নম্বৰটো ইয়াত সাকসেসফুলি ইয়াত আপডেটেড আপোনালোকৰ মোবাইলৰ স্ক্ৰিনত এটো দেখা পাব গতিকে এনেকৈ আপোনালোকে অতি সহজে নিজৰ মোবাইলতে এনেকৈ আপডেট কৰিব APDCL ৰ যিখন লাইটৰ বিল আছে সেই লাইটৰ বিলৰ মোবাইল নম্বৰ এনেকৈ আপোনালোকে নিজৰ মোবাইলতে আপডেট কৰিব পাৰিব গতিকে ইয়াত সকলো ডাটা ইয়াত সেভ হৈ যাব আপোনালোকে এনেকৈ কৰাৰ পিছত আৰু ইয়াত ওপৰত দেখা দিব গতিকে আজি ভিডিঅ'ত ইমানেই আছিল ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেন্ট কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব যাতে সকলোৱে 15 জুলাই ভিডিঅ'ত সকলোৱে নিজৰ APDCL যিটো কানেকচন আছে সেই কানেকচনটো আপোনালোকে যাতে ইয়াত নিজৰ মোবাইলতে সকলোৱে আপডেট কৰি ল'ব পাৰে গতিকে আজি ভিডিঅ'টি ইমানেই আছিল ধন্যবাদ